ओके कितने पैसे ला 1912 फॉर हिज अचीवमेंट्स इन द थियोरिटिकल फिजिक्स पार्टिकुलरली डिस्कवरिंग द लॉज ऑफ फोटो इलेक्ट्रिक इफेक्ट ओके दिज आर एटू इंट्रोडक्शन আছিলে মডার্ন ফিজিক্স কি হয় তোমালোক যদি পৰীক্ষাত দিয়ে মডার্ন ফিজিক্সৰ ওপৰত লিখিব তো এখিনিকে তোমালোকে লিখি দিবা নিজৰ ল্যাংগুৱেজত লিখিব পাৰা বা মুখস্থ কৰিও লিখিব পাৰা এতিয়া লিখিব নালাগে মই দি দিম তেতিয়া লিখিবা পিছত যোনখিনি ইম্পৰ্টেণ্ট কম পাছত লিখিবলৈ এখিনিয়ে লিখিবা ओके सो नेक्स्ट एखिनि लिखा मॉडर्न फिजिक्स और कुनखिनि फॉर्मूला आमी यूज करिम एखिनि तुमालके लिखिला कि दिसे फर्स्ट ओके लेट मी क्लियर ओके मॉडर्न फिजिक्स और कि दिसले एखिनि तुमालके लिखिला मॉडर्न फिजिक्स फॉर्मूला ओके फोटो इलेक्ट्रिक इफेक्ट एस एफ इक्वल टू फाइव प्लस इ के ब्लैक बॉडी रेडिएशन बी भी ब्रैकेट वी कमा टी टू एच वि थ्री सी ट्वेंटी वन इच वि के टी माइनास वन ये फर्मुला मुखस्त करकेम पिछड़ा एनार्जी अफ फोटन इ इक्वल टू एच एफ मास एनार्जी इक्वल टू एम सी स्क्वायर रेडियो एक्टिव हाफ लाइफ एल एन एन टी एन जीरो इक्वल टू माइनास के टी कह बेसि इम्पर्टेन्ट फर्मुला इम्पर्टेन्ट ना बट आज तुम लोग लिखित इतना बहित मडार्ण फिजिक्स फर्मुला लिखा तब लिखा तब मडार्ण फिजिक्स फर्मुला बहित लिखा कभी देमानी तुम्हें हेरी करिसा पेंसिल तुम्हें टाच करिसा मॉडर्न फिजिक्स और फॉर्मूला के लिए बहुत लिखा इम्पर्टेन्ट हल गए फोटो इलेक्ट्रिक इफेक्ट एनार्जी अफ फोटन मास एनार्जी रेडियो एक्टिव हाफ लाइफ एवरी वन राइट इट डाउन इन योर कॉपी हल मैम ओके होइसे ना सबरे होइसे We'll now discuss an example of effect that could not be explained by the pre-20th century laws of physics. The discovery of the correct explanation led to a revolution in the way we think about light and matter particles and waves. The new concept led to a revolution in technology that has changed our lives. Example, the semiconductor led to the introduction to the personal computers and cell phone. মানে কি কৈছে স্যার old physics to কিয় fail হল মানে old physics the আগৰ যোনখিনি ফিজিক্স পঢ়ি আছে না মডাৰ্ণ ফিজিক্সত আমি আহিব লগা কিয় হ'ল ঠিক আছে কিছুমান লজ আছে জাস্ট লাইক লাইট মেটাৰ এইবিলাক পাৰ্টিকলছ একচুৱেলি ডুৱেল নেচাৰ হয় তোমালোকক যদি মই এটা অকে লেট মি টেক দ্য পেন্সিল এটা যদি মই তোমালোকক বস্তু দেখাওঁ সাপোজ এইখন কাৰ্ড হয় আমাৰ লগত দুটা কালাৰ আছে আগফালে চালে আছে গ্ৰীণ কালাৰ
ওকে আগফালে যদি চোৱা গ্ৰীন কালাৰ, পিছফালে যদি চোৱা ব্লু কালাৰ আছে, ঠিক আছে? দুজন মানুহ আছে, ইয়াতে এজন মানুহ আছে আৰু পিছফালে এজন মানুহ আছে, ঠিক আছে? তুমি কবা যে কাৰ্ডখন গ্ৰীন কালাৰ, ইটো মানুহে কব যে কাৰ্ডখন ব্লু কালাৰ। দুটাই একচুৱেলি ৰাইট হয়, নিজৰ নিজৰ জেগাত দুটাই ৰাইট। সেনেকে আমি এটাই কব নোৱাৰো, এটাই কনক্লুজনতে আহিব নোৱাৰো যে কাৰ্ডখন গ্ৰীন কালাৰ হয় বা কাৰ্ডখন ব্লু কালাৰ হয়। দ্য কাৰ্ড ইজ বোথ কালাৰ, গ্ৰীন এণ্ড ব্লু, বা এনি টু কালাৰ, অফ কম্বিনেশ্যন অফ টু কালাৰ, যোনফালে চোৱা সোনফালে তুমি সেই কালাৰটো দেখিবা। চ' এই কনচেপ্টটো আগতে যোনটো অল্ড ফিজিক্স আছিলে, ক্লাছিকেল ফিজিক্সে, সি হেৰি কৰিব নোৱাৰিলে, মানে কি কওঁ, চল্ভ কৰিব নোৱাৰিলে। সেইকাৰণে কি হ'ল, আমাৰ মডাৰ্ণ ফিজিক্সত আমি আহিবলগীয়া হ'ল যে লাইট মেটেৰিয়েল ইজ অফ ডুৱেল নেচাৰ, ডুৱেল নেচাৰৰ কাৰণে, ঠিক আছে? চ' সেইকাৰণে অল্ড ফিজিক্সটো ফেইল হ'ল, ইয়াতে সেইখিনিয়ে কৈছে। আৰু যে নিউ ফিজিক্স আহিলে, কিছুমান ছেমি কণ্ডাক্টৰ লেড নিউ ফিজিক্সটো মডাৰ্ণ ফিজিক্সৰ কাৰণে আমাৰ কি আহি গ'ল, ছেমি কণ্ডাক্টৰ মেটেৰিয়েলছ আহি গ'ল, ঠিক আছে? ছেমি কণ্ডাক্টৰ্ছবিলাক ক'ত ইউজ কৰা হয়, আমি লেপটপছত ইউজ কৰোঁ, কম্পিউটাৰ্ছত ইউজ কৰোঁ, মোবাইলত ইউজ কৰোঁ, ঠিক আছে? সেইবিলাক আই চিছ হয়, সেইবিলাক কি হয়, আই চি হয়। আই চি মানে ইণ্টাৰগ্ৰেটেড, আই চি মানে হ'লগৈ ইণ্টিগ্ৰেটেড চিপছ, ঠিক আছে? ইয়াতে তোমালোকৰ লজিক গেটছবিলাক থাকে। বায়'মেডিকেল ষ্টুডেণ্টছক বেছিকৈ লাগিব ছেমি কণ্ডাক্টৰ, সেইটো সেইটো ফৰ্থ ছেমত লাগে। ত' সেইবিলাক ইলেক্ট্ৰনিক্স মেক্সিমাম আছে, ত' সেইবিলাক মানে তোমালোকৰ টিচাৰ্ছে পঢ়াব। আৰু এখন ছাবজেক্ট আছে ছেমি কণ্ডাক্টৰ্ছ, ডিজিটেল চাৰ্কিট, সেইখন মই তোমালোকক পঢ়াম পিছত। চ' এতিয়া বাছ ইমান জানিব নালাগে, খালি জানি থকা যে অল্ড ফিজিক্সৰ কাৰণে ছেমি কণ্ডাক্টৰ্ছ আহি গ'ল, যোনবিলাক এনেকৈ পাৰ্চনেল কম্পিউটাৰ্ছ এণ্ড চেল ফোনছত ইউজ হয়। ওকে, সো নেক্সট এটো লিখিব না লাগে তোমালোক, পিছত লিখিলে লিখিবা। ওয়ান নেক্সট হল কি, এটমস এন্ড ক্লাসিক্যাল ফিজিক্স। এটমস আর ক্লাসিক্যাল ফিজিক্সত কি হয়, সা ইনসাইড এন এটম, এটো ডায়াগ্রাম দেখিছা, ইনসাইড এন এটম, মাজৰ যোনটো পোর্শন হয়, এটো মাজৰ যোনটো পোর্শন হয়, এটো হলগে নিউক্লিয়াস। মাজৰ যোনটো পৰ্চন, এইটো হ'লগে নিউক্লিয়াছ বুলি কোৱা হয়। আৰু বাকীখিনি অৰ্বিটৰ যোনবিলাক আছে, সেইবিলাক হ'ল ইলেক্ট্ৰন, আৰু এইকেইডাল হ'লগে অৰ্বিট, এইকেইটা হ'লগে অৰ্বিট হয়। অৰ্বিটত কি কৰিছে, ইলেক্ট্ৰনছ মুভ কৰি আছে। অ'কে, এইকেইটা হ'লগে অৰ্বিট, অৰ্বিটত ইলেক্ট্ৰনছবিলাক মুভ কৰি আছে। এটমৰ ভিতৰত কেনেকুৱা হয়, এতিয়া তোমালোকে মোক সুধিবা, একচুৱেলি সুধিব লাগে নিয়মতে, যে এই এটম কি হয়, নিউক্লিয়াছ কি হয়, ইলেক্ট্ৰন কি হয়, ক'ত পাওঁ এইবিলাক, ক'ত থাকে এইবিলাক, ঠিক আছে? তোমালোকে ৱায়াৰ, চাপ'জ টাংষ্টেন মেটেৰিয়েল এটা আছে, ঠিক আছে? টাংষ্টেন মেটেৰিয়েলত, টাংষ্টেন বুলি ক'লে এতিয়া কি বুজিবা, ইউ কেন টেক ইট এজ এ ফিলামেণ্ট। অ'কে, বাল্বৰ যোনটো হয় ফিলামেণ্ট থাকে, কেতিয়াবা দেখিছে চাগে তোমালোকে, বাল্বত ফিলামেণ্ট থাকে। ত' তাতে কি হয়, কিছুমান এনেকে মেটেৰিয়েলছ থাকে, সেই মেটেৰিয়েলবিলাক তোমালোকে যদি গলাই দিয়া, তেতিয়া ইউ কেন চি ডেট তাতে কিছুমান ইলেক্ট্ৰনছ থাকে, সেই ইলেক্ট্ৰনছবিলাক এক্সাইট কৰে। ত' সেইটো বেছিকেলি আমি ক'ত পাওঁ, মেম চাউণ্ড অহা নাই, চাউণ্ড অহা নাই মোৰ, আহিছে মেম, টাংষ্টেনত কি হয়, যদি তুমি গলাই দিয়া ইলেকট্ৰনছ ওলাই, ঠিক আছে? সেইটো আমি নিজ চকুৰে দেখিছা চাব নোৱাৰি, চাব নোৱাৰি, কিন্তু যেতিয়া কিছুমান ইলেক্ট্ৰস্কোপ বা মাইক্ৰস্কোপ, উই কেন চি ইট। অ'কে, চ' এইটো হ'লগে ইনচাইড এন এটম। ত' নেক্সট ইয়াতে কি আছে আমি চাওঁ, একৰ্ডিং টু, এতিয়া কি কৈছে, ল অফ, এইটো লিখিবা, এইটো তোমালোকে বহীত লিখিবা হা, একৰ্ডিং টু দ্য ল অফ মেকানিক্স এণ্ড ইলেক্ট্ৰিচিটি এণ্ড মেগনেটিজিম এণ্ড অৰ্বিটিং ইলেক্ট্ৰন ইন এন এটম চুড কণ্টিনিউৱাছ
continually radiate away energy as electromagnetic waves. মানে এইবিলাক যে electrons বিলাক ঘূৰি আছে orbital, এইবিলাকে কি কয় continuously energy radiate কৰি থাকে আৰু সেইবিলাকক কি কোৱা হয় electromagnetic waves বুলি কোৱা হয়. Okay. Very quickly the electron would lose all of its energy and there would be no atoms. মানে অলপ সময় পিছত energy বিলাক lose কৰি দিয়ে, তাৰ পিছত আৰু electrons বিলাক নাথাকে. So এইটো লিখি লোৱা. এখন স্লাইড লিখি লো তোমালোকে ইম্পৰ্টেন্ট হয় ডায়াগ্ৰামটো আঁকি ল'বা ইমান ধুনীয়াকে নাৰাখিলে হ'ল বাছ বস্তুটো বুজি পালে কোনটো ইলেক্ট্ৰন কোনটো অৰবিট কোনটো নিউক্লিয়াছ সেইকেইটা অলপ এনেকুৱা দি দিলে হ'ল এখন লিখি লোৱা ঠিক আছে মাইক বন্ধ করা সবাই মাইক বন্ধ করা যেতিয়া মই কম মাইক অন করবো তেতিয়া করিবা হল ম্যাম ওকে সবরে হইছে ন লিখা ইয়েস ম্যাম ওকে ইয়েস ম্যাম মানে কি ইমান দেরি দেরি কিছু মানে জয়েন করি যে মই ক্লাস 12 30 মান কো ক্লাস হয় অল আগো পা রেডি হই থাকিব লাগে আর এনেকা ন হয় যে তোমাক ক্লাস চলি আছেলে কারো ক্লাস না থাকে 11 30 পড়া ইমান দেরি দেরি কি জয়েন করা আধা পড়া মান কি বুঝিবা নেক্সট টাইম আজি ফার্স্ট বলি আর ওকে নেক্সট টাইম এনেকা নকরিবা ওকে সো নেক্সট ইতিয়া সো কেনেকে এটা ইলেকট্রনে এসিলেট এসিলেট চার্জেস রেডিয়েট এনার্জি কেনেকে এটা ইলেকট্রনে এনার্জি রেডিয়েট করে ঠিক আছে এইটো আমার অরবিট হয় অরবিটের প্রথম তো কি আছে প্লাস সাইন মানে কি হয় নিউক্লিয়াস লেট মি টেক দা পেন্সিল প্লাস সাইন তো কি হয় এটা নিউক্লিয়াস তো হয় ঠিক আছে আর ইলেকট্রন এটা অরবিটাল ঘুরি আছে নেক্সট কি হবো সো এনেকে ঘুরি থাকিব দেখা পাইছা দেখা পাইছা ইলেকট্রন ঘোরা তো দেখা পাইছা
अब हम फास्टर पर रखा है, सो इट्स वेरी इंटरेस्टिंग है। प्रथम दिए तो हमारे न्यूक्लियस है, तासर एक तो हमारे क्या है इलेक्ट्रॉन है, इलेक्ट्रॉन तो ऑर्बिटर घुरा ट्राई करिबो, घुरी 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 की करिबो ही प्लस साइन ओस आइ जाबो, जितिया प्लस साइन ओस आइ जाबो तिके ही एनर्जी एरी दिबो, ठीक আছে, সো হেটুকে দেখাইছে ফিগারটো, ঘুরি আছে ঘুরি আছে ঘুরি আছে দি দিলে, তারপিছত চা প্লাস চাইনৰ ওচৰত আহি গ'ল, ঠিক আছে, সেইকাৰণে আমাক নিউক্লিয়াছটো কি হয়, নিউক্লিয়াছৰ ওচৰত আহি গ'ল, আহি যোৱাৰ পিছত এনাৰ্জিটো ৰেডিয়েট কৰিলে। তোমালোকে এই ফাইনেল ডায়েগ্ৰামটো আকৌ ফাইনেল ডায়েগ্ৰাম, এতিয়া যোনটো ওলাই আছে নিউক্লিয়াছৰ ওচৰত হেৰিটো ইলেক্ট্ৰনটো আৰু এনাৰ্জি ৰেডিয়েট হৈ গৈছে সেইটো আকা, আৰু ওপৰত যি লিখা আছে এচিলেটেড চাৰ্জেছ ৰেডিয়েট এনাৰ্জি সেইটো লিখা, মানে এখন এতিয়া যোনকে যেনেকুৱা বৰ্তমান ওলাই আছে সেনেকুৱা লিখা, আৰু মই পেঞ্চিলেৰে মাৰ্ক কৰিছো এন, এন মানে নিউক্লিয়াছ সেইটো লিখা, হল ম্যাম। ওকে এটা চোৱা, এটা ফটো ইলেক্ট্রিক ইফেক্ট বা ফটনস, এটো কি হয়, ঠিক আছে, তো এখন কি হয় আমাৰ, এখন লিখিব লাগিব, হ্যাঁ এটো স্লাইড লিখিব লাগিব, বা তাৰ আগত মই বুজাই দিছো, এখন কি হয় মেটেল প্লেট, মেটেল প্লেট মই তোমালোকক কৈছিলো যে ফটো ইলেক্ট্রিক ইফেক্ট কেতিয়া স্টার্ট হয়, যেতিয়া ডুয়েল পার্টিকল লাইট বা মেটেলৰ ডুয়েল পার্টিকল, মানে কাৰ্ড, মই কাৰ্ড বুলি কৈছো, একচুয়ালি কাৰ্ড নহয় যে মেটেল, মেটেল এখন কি হয় তোমালোকে ফটো নিউজ, একফালৰ পৰা চালে ব্লু দেখিবা, একফালৰ পৰা চালে গ্ৰীণ দেখিবা, সো হেতু ফটো ইলেক্ট্রিক ইফেক্টে কেনেকে, মানে ডুয়েল পার্টিকল, ডুয়েল নেচাৰ আৰু ডুয়েল পার্টিকল তো কেনেকুৱা হেৰি হয়, সো এটো সো মেটেল প্লেট আছে, মাইক বন্ধ কৰা, মাইক বন্ধ কৰা, তন্ময় জ্যোতি চাকৰিয়া, মেটেল প্লেট আছে, এতিয়া কি হব তোমালোকৰ, লাইট আহিলে, লাইটে যেতিয়া হিট কৰিব মেটেল প্লেটখনত, তেতিয়া কি হব ইলেকট্ৰনছ কিছুমান ওলাই গুচি যাব, ৰেডিয়েট কৰি জাপ মাৰি গুচি যাব, ঠিক আছে, কেতিয়া গুচি যাব, প্ৰথম প্ৰথম ই যাব নোৱাৰে, কিয় যাব নোৱাৰে, ফাৰ্ষ্ট মই এইটো তোমালোকক ভালদৰে বুজাই দি আছো, এখন মেটেল প্লেট থাকিব, এখন মেটেল হয় মেটেল প্লেট, ঠিক আছে, ইয়াতে কি থাকিব, মেটেল প্লেট বিলাক সব ধৰা ইলেকট্ৰনছে ভৰ্তি হৈ আছে, ঠিক আছে, বাহিৰত এটা আছে প্লাস পজিটিভ চার্জ, ঠিক আছে, আর এফালৰ পৰা লাইট আহিলে, লাইট অহার পিছত এই মেটেল কিটা ওপৰলৈ যোৱা ট্রাই কৰিব, ওলাই অহা এক্সাইট হৈ পিনে যেতিয়া হিট পৰিব, লাইট মিনস হিট অর এনিথিং ইউ ক্যান সে, যেতিয়া লাইট আহিলে বা হিট আহিলে এই মেটেল সার্ফেসৰ পৰা এই ইলেকট্রন কিটা জাপ মাৰি ওলাই যাবলৈ ট্রাই কৰিব, কিন্তু জাপ মাৰি ওলাই যাব ট্রাই কৰোতে কি হব, ই জাপ মাৰি ওলাই যাব নোৱাৰিব, কিন্তু বাহিৰত এটা পজিটিভ চার্জ আছে, আৰু ই যেতিয়া বাহিৰলৈ ওলাই যাব ট্রাই কৰিব, ই কি হব এটা নিগেটিভ চার্জ এটা জেনেৰেট কৰিব, এই পজিটিভ আৰু নিগেটিভ চার্জে এখন ফিল্ড হেৰি কৰিব, দহ মিনিটৰ পিছত ডিজাইন কৰিবা, হা তোমালোকে সেম লিংক গ্ৰুপত যোনটো দিয়া আছে সেইটোৱে বন্ধ হৈ যাব, যেতিয়া তেতিয়া ৰিজন কৰিবা, চোৱা এই ইলেক্ট্ৰনটোৱে জাপ মাৰি ওলাই যায় ট্ৰাই কৰিব, কিয় ওলাই যায় ট্ৰাই কৰিব, কিয়নো সি হিট পাই আছে, চবেই ট্ৰাই কৰিব বাট এটা এটাকে,
কিন্তু জাপ মাৰি ওলাই যাওঁতে কি হ'ব, অলৰেডি এটা প্লাছ চাৰ্জ আছে, পজিটিভ চাৰ্জ আছে, ই যেতিয়া বাহিৰে ওলাই যাব এটা নিগেটিভ চাৰ্জ জেনেৰেট কৰিব। এই পজিটিভ নিগেটিভ চাৰ্জটোৱে কি কি ষ্টেট কৰিব, এটা ইলেক্ট্ৰষ্টেটিক ফিল্ড, ইলেক্ট্ৰষ্টেটিক ফিল্ড বুলি এটা কনচেপ্ট আছে, সেই ইলেক্ট্ৰষ্টেটিক ফৰ্চ এটা জেনেৰেট কৰিব, ঠিক আছে। সেই ইলেক্ট্ৰষ্টেটিক ফৰ্চটোৰ কাৰণে ই জাপ মাৰি ওলাই যাব নোৱাৰিব, সি জাপ মাৰি ওলাই যাব ট্ৰাই কৰিলে সি কি হ'ব, বেক কৰি আকৌ গুচি আহিব। চ' এতিয়া কি হয়, ফটো ইলেক্ট্ৰিক ইফেক্ট কেতিয়া তেতিয়ালৈ পাৰিব, ফটো ইলেক্ট্ৰিক ইফেক্ট তেতিয়া পাৰিব যেতিয়া সি ইমান স্পীডত সি আহি যাব লাগিব যে ইলেক্ট্ৰষ্টেটিক ফিল্ডখন সি ভাঙি পিনে গুচি যায়। সেই ভেলচিটিটো কোৱা হ'ব এস্কেপ ভেলচিটি। লাইক তোমালোকে আগতে পাইছিলা নেকি, নে তোমালোকে পঢ়াইছে নে নাই সেইটো মই নাজানো বাৰু, আগৰ ফাৰ্ষ্ট ইয়াৰত ইলেক্ট্ৰষ্টেটিক ফৰ্চ পঢ়াইছিলে, এস্কেপ ভেলচিটি পঢ়াইছিলে, গ্ৰেভিটি পঢ়াইছিলে, পঢ়াইছিলে। অকে, গ্ৰেভিটি চোৱা, এইটো কনচেপ্টটো গ্ৰেভিটিৰ নিচিনা চেম হয়। তুমি আছা ইয়াতে, তুমি যিমান ওপৰলৈ জাপ মাৰিব ট্ৰাই কৰা, গ্ৰেভিটিয়ে সদায় তোমাক তললৈ টানি আনে। তো ইয়াতো সেনেকুৱা, ইয়াতে ইলেক্ট্ৰনটোৱে যিমান ওপৰলৈ যোৱা ট্ৰাই কৰিব, মানে মেটেলখন এৰা ট্ৰাই কৰিব, কিন্তু তাত ইলেক্ট্ৰষ্টেটিক ফৰ্চ এটা আছে পজিটিভ নিগেটিভে, সি কি কৰে, সি ইয়াক বেক কৰি লৈ আহে আকৌ। তো সি তেতিয়া কেতিয়া ওলাই যাব পাৰিব, ওলাই যাব পাৰিলেহে ফটো ইলেক্ট্ৰিক ইফেক্ট হ'ব। তেতিয়া কি হ'ব, যেতিয়া এস্কেপ ভেলচিটি তাৰ ইমানেই, যেতিয়া ইমানেই স্পীডত আহিব লাগিব লাইট, আৰু সিও ইমান স্পীডত এক্সাইট হ'ব লাগিব যে সি ইলেক্ট্ৰষ্টেটিক ফৰ্চখন ভাঙি পিনে ওলাই যাব পাৰে একদম। সেই ভাঙি পিনে ওলাই যাব পৰা স্পীডটোকে কি কোৱা হয়, এস্কেপ ভেলচিটি বুলি কোৱা হয়, ঠিক আছে। আৰু সেইটো এস্কেপ ভেলচিটি বুলি কোৱা হয়, আৰু কেতিয়া পাৰিব, যেতিয়া এনাৰ্জি বহুত হাই আহিব লাগিব, মানে লাইটৰ স্পীডটো বহুত হাই আহিব লাগিব আৰু বহুত স্পীডত আহিব লাগিব, তেতিয়াহে ইলেক্ট্ৰনটো এক্সাইট কৰি যাব পাৰে। আৰু সেইটোকে কি কোৱা হয়, এস্কেপ ভেলচিটি প্লাছ ৱাৰ্ক ফাংচন। অ'কে, সেইটোক ৱাৰ্ক ফাংচন বুলিও কোৱা হয়। অ'কে, চ' এতিয়া ৱাৰ্ক ফাংচনটো কি বুলি হয় মই তোমালোকে চাইডত লিখি লোৱা, ইয়াত চাগে থাকিব পাৰে নাথাকিব পাৰে মই নাজানো, বাট তোমালোকে ৱাৰ্ক ফাংচনটো চাইডত লিখি লোৱা। ৱাৰ্ক ফাংচনৰ সহায়ত সি গুচি যায়, দ্য মিনিমাম এনাৰ্জি the minimum energy required to escape an electron from a metal surface is called work function. Work function ৰ সহায়ত ই ওলাই গুচি যায়। এতিয়া ওলাই যাব পাৰে যেতিয়া ইলেক্ট্ৰন গেটস মোৰ এনাৰ্জি, নহ'লে ওলাই যাব নোৱাৰে। তোমালোকে ৱৰ্ক ফাংচনটো লিখি লোৱা। সবরে হয়েছে লিখা? Yes, ma'am. Okay. এতিয়া এইটো লিখিব লাগিব, হা, ফটো ইলেক্ট্ৰিক ইফেক্টটো লিখিব লাগিব তোমালোকে। চ' কি কৈছে, হুৱেন লাইট, মই যোনটো বুজাই দিছো সেইটোকে ক'ব, হুৱেন লাইট শ্বাইনছ অন এ মেটেল চাৰ্ফেচ, যেতিয়া লাইটটো শ্বাইন হ'ব মেটেল চাৰ্ফেচত, এয়া হৈছে দ্য ইলেক্ট্ৰনছ মে পপ আউট, এয়া ইলেক্ট্ৰনবিলাক পপ আউট। নেক্সট, ফটো ইলেকট্রনস আর অনলি ইমিটেড ইফ দ্য ওয়েভ লেন্থ অফ দ্য লাইট ইজ শর্টার দেন সাম ম্যাক্সিমাম ভ্যালু, নো ম্যাটার হাউ ইন্টেন্স দ্য লাইট ইজ, সো দ্য কালার ওয়েভ লেন্থ ইজ ক্রিটিক্যাল। ব্লু লাইট মেক্স ইলেকট্রনস পপ আউট, রেড লাইট ডাজ নট। ব্লু লাইট যেতিয়া আহিব তেতিয়া ইলেকট্রনটো পপ আউট হ'ব, মানে কি কৈছে, ব্লু লাইটটো বহুত স্পীডত আহিব তেতিয়াহে ইলেকট্রনটো পপ আউট হ'ব। মই তোমালোকক কৈছো যে এনাৰ্জি বেছি লাগিব, এনাৰ্জি বেছি হ'লে চোৱা, লাইট এনাৰ্জি দে আৰ চেম অলমষ্ট, অ'কে, এইটো দুটা মই দুটা টাৰ্মছে ইউজ কৰি থাকিম, বাট সেইটো চেম মিনিঙে হয়।
তো যেতিয়া স্পীডত আহিব লাইটটো হাই এনাৰ্জি আহিব তেতিয়াহে ইলেক্ট্ৰনটো পপ আউট হ'ব পাৰিব, পপ আউট মানে জাম্প কৰিব পাৰিব, ঠিক আছে? অঁ এতিয়া এইটো লিখি লোৱা, এখন লিখি লোৱা ফটো ইলেক্ট্ৰিক ইফেক্টটো। What do you mean by photoelectric effect? আহিলে এটোৱে লিখি দিবা, 5 marks হওক 3 marks হওক এটোৱে লিখিবা। ফাৰ্ষ্ট ইয়াৰ তোমালোকৰ ফিজিক্সৰ পৰীক্ষা সবৰে ভাল হৈছে? অ সৰি, ফাৰ্ষ্ট ছেমত ফিজিক্সত সবেই পাছ কৰিবা তোমালোকে? মাইক খুলি ক'ব পাৰা? মেম সিমান এটা ভাল হোৱা নাই, পাছ কৰিম। অ'কে অ'কে ম্যাম, ওয়ার্ক ফাংশনের ডেফিনিশন তো এবার কব মানে ওয়ার্ক ফাংশনের। ওকে আমি লিখে দিয়ে আছো, দ্য মিনিমাম এনার্জি রিকোয়ার্ড মিনিমাম এনার্জি রিকোয়ার্ড টু এসকেপ an electron from a metal surface. It's called work function. তোমাৰ চাইডত লিখি দিছে, লিখি ল'বা। মিটিং শেষ হলে রিজাইন কৰিবা, হা? অলপ পিছত শেষ হৈ যাব। হয়েছে তোমালোকে লিখা? Yes, ma'am. Yes, ma'am.